আজি আমাৰ ভাৰতবৰ্ষৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ 135তম জন্মদিন। সেই উপলক্ষে আমি প্ৰতি বছৰে শিশু দিৱস পালন কৰোঁ আৰু সেই শিশু দিৱসৰ লগে লগে আমি মৰিগাঁৱৰ ফুৰবন্দা প্ৰকল্পটো আমি আয়োজন কৰিছোঁ আৰু আমাৰ ইয়াতে 23টা চক্ৰ আছে আৰু 23টা চক্ৰসমূহ মুখ্য সেৱিকাক আমি নিৰ্দেশ জাৰি কৰিছোঁ যে তেওঁলোকে প্ৰতিটো চক্ৰতে শিশুসকলক লগত লৈ এই শিশু দিৱস পালন কৰিব, কাৰণ এই শিশু দিৱসৰ যিটো মহৎ উদ্দেশ্য, আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী শিশুসকলক বৰ ভাল পাইছিল আৰু তাৰ সেই তেতিয়াৰ পৰাই এই শিশু দিৱস প্ৰতি বছৰে আয়োজন কৰা হৈছে আৰু শিশুসকলক যাতে ভৱিষ্যতৰ এজন সুনাগৰিক গঢ়ি তুলিব পাৰোঁ সেইটো কাৰণে আমি প্ৰতিগৰাকী অংগনবাদী কৰ্মী সহায়িকাসকলক এই দিৱসৰ জৰিয়তে আহ্বান জনাইছোঁ, অভিভাৱকসকলে যাতে ভাল এজন অভিভাৱক হয়, যাতে শিশুসকলক ভৱিষ্যতৰ পথত যাতে আগুৱাই নিব পাৰে এজন ভাল শিশু হ'বলৈ, আৰু সেই আমাৰ এই দিনটোৰ যিটো মহৎ উদ্দেশ্য, শিশুসকলৰ নিজৰ সামাজিক তেওঁলোকৰ আৱেগিক সকলো দিশত তেওঁলোকক আমি পাকৈত কৰিবলৈ বিভিন্ন ধৰণৰ খেলা ধূলাৰ আয়োজন কৰিছোঁ আৰু তাত প্ৰতিযোগিতা পাতিছোঁ, তাত আমি তেওঁলোকক পুৰস্কাৰে উৎসাহিত কৰিছোঁ ভৱিষ্যতৰ এজন সুনাগৰিক হ'বলৈ। আজি আমাৰ ইয়াতে শিশুসকলৰ মাজত খেল ধেমালিৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে। খেল ধেমালিৰ ভিতৰত আছিলে উঠা বহা, দৌৰা, তেওঁলোকৰ যিটো আকস্মিক বা বক্তৃতা ৰাইমছ আমি তেওঁলোকক আমি গাবলৈ দিছিলোঁ আৰু তেওঁলোকক তাৰ পৰা আমি প্ৰথম, দ্বিতীয়, তৃতীয় আমি পুৰস্কাৰ আমি দিবলৈ তেওঁলোকক আমি প্ৰয়াস কৰিছোঁ আৰু ইয়াত আমাৰ সকলো এই পৌৰসভা চক্ৰৰ সমূহ ৰাইজক আমি আহ্বান কৰিছোঁ ইয়াত আহিবলৈ। সকলো অভিভাৱকসকলক আহিছে, সকলোৱে উৎসাহিত হৈছে, নিজৰ শিশুসকলে খুব আনন্দত হাঁহি ফূৰ্তি কৰিছে, আমাৰ অংগনবাদী কৰ্মী সহায়িকাসকলে ওতঃপ্ৰোতভাৱে জড়িত হৈছে আৰু আমি যিহেতু মহিলা আৰু শিশু কল্যাণৰ লগত জড়িত, সেয়েহে এই দিৱসটোত আমি শিশুসকলৰ উন্নতিৰ হৈ কাম কৰিবলৈ এই দিৱসৰ জৰিয়তে আমি চেষ্টা কৰিছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।